সকল আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব বা ইনফৰ্মেটিভ ভিডিঅ' হ'ব, কাৰণ মোৰ ভিডিঅ'ৰ আজি টপিকটো হৈছে এনেকুৱা দেখা পাইছে মোৰ ওচৰত এটা হোম থিয়েটাৰ আছে। তো হোম থিয়েটাৰৰ আপোনাৰ কোনো ৰিপেয়াৰিং বা আজি হোম থিয়েটাৰটো মডিফাই হ'ব একচুৱেলি। তো আপোনালোকে এই দুটা পাৰ্ট দেখা পাইছে, ছাইডত চাই আছে, দেখা পাইছে যে হোম থিয়েটাৰৰ কোন দুটা পাৰ্ট হয়। এইটো পিছৰ পাৰ্ট হয়, এইটো আগৰ পাৰ্ট। তো এই হোম থিয়েটাৰটো আমি কি মডিফাই কৰিম, এইটো হোম থিয়েটাৰত মই এইটো কাৰ্ড ওলাই আনিছোঁ। এই হোম থিয়েটাৰত আপোনাৰ 3.1 চেনেলৰ আপোনাৰ হোম থিয়েটাৰৰ কাৰ্ড হয়। তো আজি এইটো বৰ্ডে মডিফাই হ'ব। আজি আমি এইটো বৰ্ড চেঞ্জ কৰি ইয়াতে আমি লগাম 4.1ৰ আপোনাৰ অডিঅ' কাৰ্ড। তো ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব। এইটো বৰ্ডটো আপোনাৰ ইয়াত লগাব হ'লে চেলেঞ্জিং আহে, লিমিটেড স্পেচ হয়, সেইকাৰণে অলপ টাফ হ'ব। ভিডিঅ'টোতে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ইয়াৰে ৱেৰিং এণ্ড কেনেকৈ ফিক্স কৰা হয় বা আপোনালোকৰ নিজৰ হোম থিয়েটাৰটো কেনেকুৱাভাৱে আপোনালোকে আপগ্ৰেড কৰিব পাৰে, যে পাৱাৰফুল বনাব পাৰে, তাৰে ওপৰত ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তে আমি এতিয়া কি কৰিম, অডিঅ' আউটপুট আৰু ইনপুট, কাৰণ ইয়াতে আপোনালোকে দেখাই পাইছে ইয়াতে হোল আছে, ইন এণ্ড আউটপুট। এই দুটাৰ কাৰণে আমি ইয়াৰে পুৰণা বৰ্ডৰে এই যোনটো আপোনাৰ চকেট আছে, চকেটকেইটা আমি ইয়াৰ পৰা ওলাই ল'ম। তো অলৰেডি মই ওলাই থৈছোঁৱে, এই ওলাই ল'ম এনেকুৱাভাৱে, কাৰণ এইটো আমাক ইয়াতে প্ৰয়োজন হ'ব। বৰ্ডটো প্ৰয়োজন নহয়, বৰ্ডটোৰ একো কাম নাই এতিয়া আজি। আৰু আপোনালোকে এইটো বৰ্ডৰ মেইন প্ৰব্লেম কি হৈছে, এইটো আপোনাৰ জ্বলি যোৱাৰ কাৰণে, যাৰ হোম থিয়েটাৰ হয় তেখেতে কৈছে এইটো বৰ্ডটো চেঞ্জ কৰি অলপ পাৱাৰফুল বৰ্ড লগাবৰ কাৰণে। এইটো বৰ্ড ৰিপেয়াৰিং হৈ যায়। এইটোৰ ওপৰত ৰিপেয়াৰিঙৰ ওপৰত ভিডিঅ' মোৰ অলৰেডি প্ৰথমটো ভিডিঅ' হয়, সেইটো ভিডিঅ' আছে, আপোনালোকে যাই চেক কৰিব পাৰে। আই বাটনত দেখা পাই আছে, আই বাটনত আপুনি লিংক পাই যাব এইটো ভিডিঅ'ৰ। তো আপুনি তাতে যাই চেক কৰিব পাৰে। ইয়াৰে পূৰা ফুল ডিটেইলছ আছে, কেনেকৈ ৰিপেয়াৰ কৰে বা এই ট্ৰানজিষ্টাৰ জ্বলিলে বা বেলেগ প্ৰব্লেম হ'লে, বেছিকেলি আপোনাৰ ট্ৰানজিষ্টাৰকেইটাই প্ৰব্লেম হয়, তে চেঞ্জ কেনেকৈ কৰে ফুল ভিডিঅ' পাই যাব, মোৰ চেনেলত আছে, আপোনালোকে যাই চেক কৰিব পাৰে। পিছত আমি এইটো ওলাই ল'ম। তাৰপিছত আমি কি কৰিম, ইয়াৰ পৰা আমি ট্ৰান্সফৰ্মাৰটো ওলাই ল'ম, কাৰণ আমাৰ যোনটো নতুন বৰ্ড হ'ব, সেই বৰ্ডটো হৈছে আপোনাৰ বহুত বহল হ'ব, বহুত ডাঙৰ আছে আগৰ বৰ্ডতকৈ। মই আগৰ বৰ্ডত দেখাই দিওঁ আপোনাৰ, তাৰে 2 চেণ্টিমিটাৰে ডাঙৰ হ'ব, 1 চেণ্টিমিটাৰ 1.5 চেণ্টিমিটাৰ ডাঙৰ আছে। তো বৰ্ডটো ইয়াতে মেনেজ কৰিম, আমি ইয়াতে লগাম, ফিট কৰিম। তো আমি ট্ৰান্সফৰ্মাৰখিনি ওলাই ল'ম। ভিডিঅ'টো মই অলপ স্কিপ কৰিম, আপোনালোকক কৈও যাম কোনটো ৱেৰিং ক'ত হ'ব। ৱেৰিং একদম ইজি আছে, পূৰা আপোনাৰ নতুন বৰ্ডটোত পূৰা মাৰ্কিং কৰা আছে। আৰু এইটোত আমি ব্লুটুথ কিট এণ্ড চাউণ্ড কাৰ্ডৰ কাৰণে এইটো য'ত আছে এইটো চাই লওক এবাৰ। ইয়াতো লিখা আছে, মেবি মই এইটো ওলাই ল'ম, ওলাই কেনে আপোনালোকক দেখাই আছোঁ এইটো ওলাই কেনে। এইটো বৰ্ড ওলাই লৈছোঁ আপোনালোকৰ। এইটো বৰ্ডতো আপোনাৰ এইটো চাইডে পূৰা মাৰ্কিং কৰা আছে, এইটো চাইডে আপোনাৰ মাৰ্কিং কৰা আছে যে কোনটো বস্তু ক'ত হ'ব। আপোনাৰ বেছৰ ভলিউম, অডিঅ' ইন, অডিঅ' আউট, আপোনাৰ পাৱাৰ ইন, এইবিলাক চব মাৰ্কিং কৰা আছে। এনে আপোনাৰ নতুন বৰ্ডটোৱে মাৰ্কিং কৰা আছে, তথাপি আপোনালোক মাৰ্কিং কৰা আছে। মই ভিডিঅ'ত আপোনালোক ৱাৰিং কৈ দিম। আৰু ইয়াৰে ওপৰত এতিয়া ধৰি লওক এইটো বৰ্ড মোৰ তাত আছে, ইয়াৰে ওপৰত লগোৱা আছে। আপোনালোকে এনেকুৱা এটা বৰ্ড ইয়াৰে ফুল ৱাৰিং এণ্ড ব্লুটুথ কাৰ্ড কেনেকৈ এটেচ কৰে বা চাউণ্ড ইন বা অক্সৰ দি কেনেকৈ বজায়, তাৰে ওপৰত যদি ভিডিঅ' লাগে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। ইয়াৰে ওপৰত ছেপাৰেটকৈ মই এটা ভিডিঅ' বনাই দিম। তো বলক আগত আজি আমি এইটোৰ ওপৰতে ফিক্স কৰিম। আমি প্ৰথমে ট্ৰান্সফৰ্মাৰটো ফিক্স কৰি ল'ম, কাৰণ ট্ৰান্সফৰ্মাৰটোৰ স্পেচ আগতে ওপৰ ফালে আছিল। যিহেতু আমি নতুন বৰ্ড আপোনাৰ ফিক্স কৰিম, সেইকাৰণে ট্ৰান্সফৰ্মাৰটো আমি অলপ তললৈ দিছোঁ, কাৰণ ট্ৰান্সফৰ্মাৰটো তললৈ নিদিলে আপোনাৰ এইটো প্ৰপাৰ জেগাত আমি নতুন বৰ্ডটো ইনষ্টল কৰিব নোৱাৰোঁ। এনেকৈ টাইট কৰি ল'ম, টাইট কৰি আমি এতিয়া বাকী প্ৰচেছত যাম। তাৰ লগতে আমি যোনটো অডিঅ' ইনপুট আউটপুট জেক আছে, সেইটো আমি ইনষ্টেণ্ট গুল বা ফিক্স কুইকে দি আমি ইয়াতে ফিক্স কৰি ল'ম। তাৰপিছত আমি অডিঅ' কাৰ্ডটো ইয়াতে বহাই চাম যে প্ৰপাৰ বহিছে নে নাই। যিহেতু আমি চালোঁ আমাৰ এম্প্লিফায়াৰ বৰ্ডটো ইয়াতে প্ৰপাৰ বহি গৈছে, এতিয়া আমি ওলাই আনি ইয়াৰে আপোনাৰ ব্লুটুথ কাৰ্ডৰ যোনটো কানেকশ্যন হ'ব বা চাউণ্ড কাৰ্ডৰ যোনটো কানেকশ্যন হ'ব, সেইখিনি কোনটো বহে, গ্ৰাউণ্ড, তাৰপিছত 5 ভল্ট, এইবিলাক আমি এতিয়া অডিঅ' কাৰ্ডত ফিক্স কৰিম। বলক ফিক্স কৰোঁ।
এটা আপুনি ব্লুটুথৰ কাৰ্ডৰ যিকেইটা ৱেৰ থাকিব আপোনাৰ চাউণ্ডৰ, এতিয়া আমি চাউণ্ডৰ কানেকশ্যন কৰি আছোঁ। বাকী পাৱাৰৰ কানেকশ্যনটো কৰি দিছোঁ। পাৱাৰৰ কানেকশ্যনটো একদম ইজি। আপোনাৰ 7850 ICৰ লগতে যোনটো আউটপুট হ'ব এইটো আপোনাৰ পাৱাৰৰ কানেকশ্যন হ'ব। এতিয়া আমি অডিঅ' কানেকশ্যন কৰি আছোঁ। তাৰপিছত আমি ইয়াৰ লগত যিখিনি বাকী আপোনাৰ আছে দেখা পাইছে, এইটো অডিঅ'ৰ কানেকশ্যন হয়। অডিঅ'ত আপোনাৰ লেফ্ট ৰাইট গ্ৰাউণ্ডটো কমন হয়, কাৰণ বাকীকেইটা ৱেৰৰ পৰা গ্ৰাউণ্ড আহিছে। তাৰপিছত আপোনাৰ যোনটো 5 ভল্ট গ্ৰাউণ্ড, তাৰো গ্ৰাউণ্ডটো কমনে হয়, এক লগত থাকে। এতিয়া আমাৰ এইখিনি কানেকশ্যন হৈ গৈছে। এতিয়া আমি এইটো ছাইডত থৈ ল'ম। ছাইডত থৈ কিনে আমি বেক পেনেলটো ল'ম। বেক পেনেলটোত আপোনাৰ যিখিনি অডিঅ'ৰ আপোনাৰ জেককেইটা থাকিব, অডিঅ'ৰ জেককেইটাৰ কানেকশ্যন আগতে কৰি ল'ম, কাৰণ এইকেইটা আপোনাৰ পিছলৈ নহ'লে আমাৰ বৰ্ডটো বহাওঁতে অসুবিধা হ'ব। সেইকাৰণে অডিঅ'ৰ জেকখিনি আগতে তাৰে আগত আমি অলপ ইয়াতে চল্ডাৰিং লগাই ল'ম। চল্ডাৰিং লগাই কিনে আপোনাৰ য'ত আমাৰ এটা ছেপাৰেট এক্সট্ৰা ৱেৰ অলপ লৈ ল'ম, কাৰণ যিহেতু ইয়াৰ লগত ৱেৰ নাছিলে আগতে PCBত আপোনাৰ বৰ্ডত বহি আছিলে, সেইকাৰণে এক্সট্ৰা ৱেৰ অলপ লগা হৈছে। এক্সট্ৰা ৱেৰটো কানেকশ্যন হৈ গ'ল। হোৱাৰ পিছত আপোনাৰ এনেকৈ কানেকশ্যন কৰি দিম, কাৰণ গ্ৰাউণ্ডটো আপোনাৰ কমন হ'ব। কানেকশ্যনটো আপোনালোকে ভালে চাব যে গ্ৰাউণ্ডটো কমন হ'ব। বাকী লেফ্ট ৰাইট দুটা আপোনাৰ বেলেগ বেলেগকৈ হ'ব, দুটা চেনেল হ'ব, সেইকাৰণে লেফ্ট ৰাইট দুটা বেলেগ বেলেগ হ'ব। আমি এনেকৈ কানেকশ্যন কৰি দিম। এতিয়া আমাৰ অডিঅ' আপোনাৰ যোনটো ইন হ'ব, জেকেদি যোনটো আমি বজাওঁ, সেইটো কানেকশ্যন হৈ গ'ল। এটা স্পীকাৰৰ কানেকশ্যন চালোঁ, স্পীকাৰ লিখা আছে আপোনাৰ বৰ্ডখনত। স্পীকাৰৰ আপোনাৰ 2 চেনেল, ইয়াতে মোৰ 1 চেনেল আছে। আপোনালোকে বিচাৰিলে ইয়াৰ লগত আপোনাৰ এক্সট্ৰা জেক লগাই কেনে কৰিব পাৰে, বঢ়াব পাৰে। ইয়াতে যিহেতু আমি 4টা স্পীকাৰ বজাব পাৰিম, 4.1 হয়, সেইকাৰণে আপোনালোকে এক্সট্ৰা জেক লগাই কৰিব পাৰে। এটা জেকতে আপুনি 2টা স্পীকাৰ তাৰ কমন কৰি কিনে বজাব পাৰে। যিহেতু মোৰ তাত এটাই আছে, মই কমন কৰি বজাম, সেইকাৰণে আপোনালোকে কানেকশ্যনখিনি চাই ল'ব। গ্ৰাউণ্ডটো এটাই তাৰ হ'ব। গ্ৰাউণ্ডটো আপোনাৰ ডাঙৰ যোনটো প্ৰিণ্টেড তাৰ থাকিব এটাতে, তাতে বৰ্ডখনত, সেইটো আপোনাৰ চাই ল'ব, সেইটো গ্ৰাউণ্ড হ'ব। বাকী লেফ্ট ৰাইটৰ কাৰণে 2টা IC থাকিব, সেই লেফ্ট ৰাইটত আপোনালোকে কানেকশ্যন কৰি দিব। যিভাৱে মই কানেকশ্যন কৰিছোঁ, আপোনালোকক ইয়াৰ ওপৰত ফুল প্ৰপাৰ ভিডিঅ' লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব, ভিডিঅ'লৈ আহিম। এতিয়া আমাৰ সম্পূৰ্ণ কানেকশ্যন হৈছে, এতিয়া টেষ্টিং কৰিম। তাৰে আগত মই কৈ দিওঁ মোৰ কানেকশ্যনখিনি। মোৰ তাত আপোনাৰ স্পীকাৰ বা চাবুফাৰ ভাল নাছিলে, এটা ডিফেক্টিভ চাবুফাৰ এটা আছে, সেইটো কানেকশ্যন কৰিছোঁ। চাই লওক, ইয়াতে কানেকশ্যন কৰিছোঁ, এটা পোৰ্ট থাকে। মেবি মোৰ এইটো চাবুফাৰ বাজে, কিন্তু অলপ ডিফেক্ট হৈ দেখা পাইছে, অলপ ফাটা আছে। দেন এটা স্পীকাৰ এণ্ড এটা চাবুফাৰ লগাইছোঁ। এতিয়া আমি টেষ্টিং কৰিব লাগিব। এতিয়া পাৱাৰ অন কৰি লৈছোঁ, একদম কম ভলিউমত ৰাখিছোঁ। ব্লুটুথ মোডত ব্লুটুথ অন কৰি ল'ম। ব্লুটুথ অন কৰি চাৰ্জ কৰি ল'ম। এতিয়া আহি গৈছে, আপোনালোকে দেখা পাইছে বেংক প্লাছ। কানেক্ট হৈ গৈছে। এতিয়া আপোনালোকক প্লে কৰি দেখাম। চং প্লে হৈছে। এতিয়া লাহে লাহে চাউণ্ড ভৰাম। আপোনালোকে এই চাবুফাৰ এণ্ড স্পীকাৰৰ ফালে মন কৰিব। তো আজিৰ ভিডিঅ' এইখিনি আছিল, যে আপোনালোকৰ ঘৰৰ হোম থিয়েটাৰটো কেনেকৈ আপোনালোকে আপগ্ৰেড কৰিব পাৰে, তাক স্পীকাৰ বেছি কানেকশ্যন কৰিব পাৰে, বা কেনেকৈ চাউণ্ড আউটপুট বেছি ল'ব পাৰে। আপোনালোকে একচুৱেলি 2.1তো লুপিং কৰি আপোনালোকে স্পীকাৰ বজাব পাৰে। তাতে আপোনাৰ যোনটো হোম থিয়েটাৰ কাৰ্ড হয়, সেইটো এফেক্ট কৰে, আৰু আপোনাৰ হোম থিয়েটাৰ কাৰ্ড জড়িত। আজি এইখিনিতে সামৰিছোঁ। লগ পাম আৰু এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে বাই বাই। জয় অসম। ধন্যবাদ।